নমস্কাৰ, স্বাগতম জনাইছো আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে। ৰাতিপুৱা আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ। এতিয়া জাষ্ট 7টা বাজি গৈছেহে। আজি একচুৱেলি আমাৰ এটা ভাল দিন বুলিয়ে ক'ব লাগিব। আমাৰ ঘৰটোৰ কাম, যিখিনি নতুনকৈ ঘৰটো বনাই থকা হৈছে, সেই ঘৰটোৰ অকণমান কাম মানে এঢাপ আগবাঢ়িবলৈ লৈছে। আপোনালোকক আগতে দেখুৱাইছিলোঁ ভিডিঅ' এটাত, আজি অকণমান তাৰপৰা অকণমান আগবাঢ়িব আৰু মানে সেই ৰাতিপুৱা সেইকাৰণে তাৰে যা যোগাৰ শিৱসাগৰৰ পৰা মানুহ আহি সাজু হৈ আছেহি। তাৰমানে কি ঢালাই পাৰি আজি ছটখন দিয়া হ'ব, তাৰমানে ছালখন দিয়া হ'ব। গতিকে আমি মাংগলিক কাম যিখিনি কৰিবলগীয়া হয়, শৰাই এখন দি ধূপ চাকি জ্বলাই সেইখিনি ৰাতিপুৱাতে কৰি লওঁ। তাৰপৰা তেওঁলোকে কাম আৰম্ভ কৰিব। আৰু ইহঁত দুটা নিনো আৰু, এই মানে জেগাবোৰো বৰ হেৰি হৈ আছে যিহেতু, এতিয়া পিছত যাব। এতিয়া জাষ্ট আৰম্ভহে কৰিব আৰু আমি এইকেইটা যাওঁ। তেওঁতো আজি দিনটো তাতে থাকিব লাগিব। মই চাকি তাকি জ্বলাই সেৱা কৰি থৈ আহোঁ। তাৰপৰা আৰু দুই এজন ওচৰ পাঁজৰ মানুহ আৰু আহিব। তাৰপৰা মিস্ত্ৰীখিনি আছে ঘৰৰ, কোন কোন আহে আহিব আৰু। তাকে বোলো ব্লগ এটা ষ্টাৰ্ট কৰোঁ, আপোনালোককো দেখুৱাওঁ কিনো কৰাইছোঁ, কেনেকে কিমান আগবাঢ়িছে ঘৰৰ কাম। ব্লগ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ। শেষলৈকে চাব আৰু কেনেকুৱা লাগিলে শেষত চাই জনাব। চুলি একদম টেপেচা লাগি আছে, যে চুলি মানে ধুই আহিছোঁহে যিহেতু শ্বেম্পু কৰি, সেইকাৰণে মানে একদম এইটো গতি যেনে তেনে ক্লিপ এডাল মাৰি ৰখায়। আৰু আজি বতৰটো অলপ ভাল অলপ বেয়া, ভাবি আছোঁ বৰষুণ নিদিলে হয় আৰু, কাৰণ শ্বট দিয়াৰ কথা। লাষ্ট দুদিন ৰ'দ দিলে, তাৰপিছতে আজি এতিয়া কি হয় সেয়াই আৰু চাই থাকোঁ তেতিয়াহ'লে। আৰু নৱহেতি আহিব চাগে, আহিম বুলি কৈছে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ। এইখিনিতে আপোনালোকক মই দুটা বস্তু দেখুৱাব বিচাৰিছোঁ। মই ব্যৱহাৰ কৰা এটা ফাউণ্ডেশ্যন আৰু কম্পেক্ট পাউডাৰ মামাআৰ্থৰ। মামাআৰ্থৰ এইটো হৈছে গ্ল' ছেৰাম ফাউণ্ডেশ্যন আৰু কম্পেক্ট পাউডাৰ এইটো গ্ল' অইল কণ্ট্ৰল কম্পেক্ট পাউডাৰ। এই দুটা আচলতে মই ব্যৱহাৰ কৰি বহুত বেছি ভাল পাইছোঁ। আগত দুটা ভিডিঅ'ত আপোনালোকক মই এইকেইটা বস্তু দেখুৱাইছিলোঁ, আৰু যিহেতু ভাল পাইছোঁ সেইটো কাৰণে আপোনালোকৰ লগত আকৌ শ্বেয়াৰ কৰিছোঁ। আপোনালোকে যদিহে বিচাৰে নহয় ব্যৱহাৰ কৰি চাব পাৰে, সঁচাকৈ বহুত বেছি ভাল হয়। আৰু কি হয়, আমি সাধাৰণতে যিবোৰ কম্পেক্ট পাউডাৰ বা ফাউণ্ডেশ্যন ইউজ কৰোঁ সেইটো ডেইলি বেচিছত আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ, কাৰণ তাত বহুত বেছি কেমিকেলছ থাকে যিখিনি আমাৰ ছালৰ কাৰণে বহুত বেছি হানিকাৰক হয়। কিন্তু এইকেইটা হৈছে মেড চেফ চাৰ্টিফাইড, যিটোৰ অৰ্থ হৈছে ইয়াত কোনো ধৰণৰ টক্সিনছ নাই আৰু কোনো হাৰ্মফুল কেমিকেলছ নাই। মানে আমি ডেইলি বেচিছ যদি ইউজ কৰিব বিচাৰোঁ তেতিয়াও আমি এইকেইটা ব্যৱহাৰ কৰিব পাৰোঁ। ফাউণ্ডেশ্যন আৰু কম্পেক্ট পাউডাৰ এই দুয়োটাতে আছে ভিটামিন চি আৰু টাৰ্মাৰিক, যি আমাৰ ছালখনক বহুত বেছি এণ্টি অক্সিডেণ্ট প্ৰদান কৰে, যাৰ কাৰণে আমাৰ ছালখন মানে লগোৱাৰ পাছত এটা নেচাৰেল গ্ল' এটা পায় আৰু লগতে দুগুণ ইনষ্টেণ্ট গ্ল' প্ৰদান কৰে। আৰু মেট ফিনিছ হয় আৰু লগতে 12 ঘণ্টাৰ কাৰণে ফুল্লি কাভাৰেজ এটা দিয়ে। আৰু ফাউণ্ডেশ্যন যিটো সেইটো পাৰফেক্ট এটা কাভাৰেজ দিয়ে, খুব ইজিলি ব্লেণ্ড হৈ যায় আৰু বহুত বেছি লাইট ৱেইট হয়, যাৰ কাৰণে মানে লগোৱাৰ পাছত ছালখন বহুত হেভি বা ডাঠ ডাঠ মানে লাগি নাথাকে। আৰু লগতে ক্লিনিকেল টেষ্টেড হয় দুইটা বস্তুৱে, কম্পেক্ট পাউডাৰটো আৰু ফাউণ্ডেশ্যন। আৰু এই যিটো কম্পেক্ট পাউডাৰ সেইটো টেল্ক ফ্ৰী হয় আৰু লগতে SPF 30 আছে, যাৰ কাৰণে আমাৰ ছানবাৰ্ণৰ পৰাও ছালখনক ৰক্ষা কৰে আৰু সকলো ধৰণৰ স্কিন টাইপৰ মানুহেই ইউজ কৰিব পাৰে। আৰু এটা ভাল লগা কথা হৈছে, আপোনালোকে মামাআৰ্থৰ পৰা যি যি বস্তু কিনে, যি আপোনালোকৰ প্ৰতিটো অৰ্ডাৰৰ লগত এজোপাকৈ গছ তেওঁলোকে নিজৰ ৱেবছাইটত লিংক কৰে, অৰ্থাৎ তেওঁলোকে এজোপাকৈ গছ ৰুৱে। তেওঁলোকৰ এইম হৈছে 2025ৰ ভিতৰত 1 মিলিয়ন গছপুলি ৰুই কমপ্লিট কৰা। আৰু তাতকৈও ভাল লগা কথা হৈছে, তেওঁলোক বহুত বেছি প্লাষ্টিক পজিটিভ হয়, অৰ্থাৎ তেওঁলোকে যিমান প্লাষ্টিক ইউজ কৰে তাতকৈ বহুত বেছি প্লাষ্টিক ৰিচাইকেল কৰে। আৰু আপোনালোকে এই বস্তুখিনি নিজৰ যিটো স্কিনৰ লগত মিলাই পেলাই যিকোনো এটা ছেট আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আৰু যদিহে আপোনালোকে মই
দিয়া স্পেশাল কুপন কোড যেটো স্ক্রিনত উলাই আছে আৰু ডেসক্রিপশন বক্সটো আছে স্মিতাখি 2022 হে কুপন কোডটো ইউজ কৰি যদি আপোনালোকে কিনে অৰ্ডাৰ কৰে তেতিয়াহে 20% ডিসকাউণ্ট পাব আৰু এই বস্তুখিনি আপোনালোকে নাইকা Amazon Flipkart আৰু MamaEarthৰ নিজা এটা ওয়েবসাইট আছে নিজা এটা এপ আছে জিকিটাৰ লিংকটা ডেসক্রিপশন বক্সতে থাকিব তাত গৈ আপোনালোকে কিনিব পাৰিব আৰু এই যেটো কুপন কোডৰ কথা কলো হেতু তেওঁলোকৰ MamaEarthৰ নিজা যেটো ওয়েবসাইট আৰু এপ তাতহে উপলব্ধ ৰন্ধা ভাত লাগিলে আমাৰ এফালে আপোনালোকে দেখিছে চাগে আগৰ আমাৰ বাৰ্থডেত বনাইছে তেওঁ আমাৰ ওচৰে হয় খুব ভাল বনায় ভাত নাই তোলা চাগে দাইল কি বনিছে মাছ মাছ এইফালে তেওঁলোকে প্ৰায় সম্পূৰ্ণ কৰি উলিয়ালে দাইল এইখিনি শুকান চব্জি দাইল মাছ মাছ ন দালি আহিলো আৰু এতিয়া মই অকণমান বেলেগ কাম অলপ আছে আদা নহৰুখিনি অকণমান এইখিনি গ্ৰাইণ্ডাৰত মাৰি দিব লাগিব তাত ৰান্ধনীয়ে বনাই আছে যিহেতু ওচৰৰে সেই য'ত আমি ঘৰ বনাইছোঁ সেইখিনিতে মানুহ এঘৰ আছে বাইদেউ বুলি কওঁ তেওঁলোকৰ ঘৰতে অকণমান স্পেচ আছে তলফালে সেই তাতে খোৱা বোৱাৰ ব্যৱস্থাও কৰিব আৰু বনাবলৈও জেগা আছে বনাইছে যাম আৰু অলপ পিছত এতিয়া যিহেতু ৰান্ধনীয়ে বনাই আছে বেলেগ একো প্ৰয়োজন নাই অকণমান দেৰিকৈ গ'লেও হ'ব সেইকাৰণে এতিয়া এইখিনি সদ্যহতে এইখিনি কৰিলোঁ আৰু ঘৰৰ কাম চাম অলপো আছে সেইখিনি এতিয়া আমি আকৌ যাবলৈ ওলাইছোঁ তালৈ এই দুপৰীয়া এটা বাজিব হ'ল এতিয়া সেই মিষ্টিখিনিয়ে খাবলৈ মেলিবলৈ লৈছে যাওঁ আৰু অথনিৰ পৰা যিহেতু বৰ এটা কাম নাছিলে তাত সেইকাৰণে যোৱা নাছিলোঁ আৰু নবৌ আহিলে এইফালে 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 নবৌ আহিছে জিলমিলৰ লগত যাবলৈ আহিছোঁ ৰণ আৰু জিলমিলৰ কালি জ্বৰ হৈছিলে এতিয়া ভাল পাইছে নাই কৈ দিয়া অকণমান খিনাই গ'ল এদিন বেমাৰ হ'লে মানে বৌমাৰ লগত যাব এতিয়া হাতত ধৰি দিয়ে আমাৰ হেডমিষ্ট্ৰীয়ে কাম কৰি আছে হেডমিষ্ট্ৰী শম্ভু সিঙে কাম কৰি আছে পণ্ডিত জীটো মুখখন চাওঁ কি অকণমান লাজ কৰিয়ে খালে আৰু এইফালে ৰসগোল্লা বনাই আছোঁ আচলতে ট্ৰাইহে কৰিছোঁ কেনেকুৱা হয়গৈ এতিয়াও মই ক'ব পৰা নাই যদি ভাল হয় তেতিয়াহ'লে আপোনালোকক দেখুৱাম বুলিয়ে ভিডিঅ'টো কৰিছোঁ আৰু যদিহে বেয়া হয় তেতিয়াহ'লে নেদেখুৱাওঁ আচলতে কি হয় সেইদিনাখন শ্বট দিয়া কেইবাদিনো হৈ গ'ল তাৰপিছত অন্য ব্লগো দিলোঁ কিন্তু এই পিছৰখিনিয়ে কৰিবলৈ থাকি গৈছিলে ব্লগটো সেইদিনা গধূলি বহুত দেৰিও হ'ল তাৰপিছতে ভাগৰো লাগিলে আৰু লাষ্টত একো কৰিবলগীয়া নাছিলেও সেইকাৰণে সেইটো ব্লগ সিমানতে ৰখাই দিলোঁ আৰু আজি ভাবিছোঁ এই ব্লগটো হেক কৰোঁ আপোনালোকক দিবও লাগিব আৰু গধূলি এতিয়া 6:30 বাজিছে অকণমান চেষ্টা এটা কৰিছোঁ আচলতে গাখীৰ আছিলে গৰমত ফাটি যায় গাখীৰটো ফ্ৰিজতে থোৱা আছিলে কিন্তু ফাটি গ'ল পেকেটৰ গাখীৰ তাজা আমূল তাজা সেইখিনিকে গৰম কৰোঁতে ফাটি গ'ল যিহেতু ভাবিলোঁ এনেই পেলাই দিয়াতকৈ অকণমান কিবা এটা চেষ্টাকে কৰোঁ যদি হ'ব নহ'লেও নাই তাকে হোৱা যেনটো লাগিছে কি হয় আগলৈ নাজানো বাৰু অকণমান চেষ্টা এটা কৰিছোঁ আৰু ভাল হ'লে দেখুৱাম বাৰু এইফালে উতলি আছে বক বককৈ 5 মিনিটমান হৈছে আৰু দেখা যাওক কি হয় চাই থাকক এয়া আমাৰ ৰসগোল্লাখিনি হৈ আছে
আজি যেহেতু ভাল হয়েছে পিছত দিন ভালকে বনাই পেলাই দেখাম আজি মই ভিডিও নকৰিলো কাৰণ বস্তুটো কেনেকুৱা হয় মই সিওর নাছিলো হেতু কাৰণে গুটি প্ৰসেছটো ভিডিও নকৰিলো অকণমান কনফ্লোর ইউজ কৰিছো এক চামচ বাকি গাখীৰৰ যিখিনি সানা হেয়া আৰু এখিনি এতিয়া 5 মিনিটমান থাকিব লাগিব আৰু কম ফ্লেমত দি থৈছো তাৰ পিছত নমাই থম আৰু ঠাণ্ডা হলে 1 ঘণ্টামানৰ পাছতহে এখিনি খাব পৰা হ'ব এফালে আমাৰ হনহিয়ার সা লগতে কি চলি আছে এফালে ক্রিকেট খেল লগতে বহিছোয়া সব এই রান চান্দুক নহয় কি রাহা হোমমেড রসগোল্লা হাতে রাখা দিল মিল সাও সাও স্মাইল তো সাও তারপরা ইয়া রনর স্মাইল তো রনর তো ফেভারিট হয় রসগোল্লা এতিয়া আমি খাও খাই সকছন কেন গা হইছে দেখা তো বা ভালে হইছে হোয়াট তো বা কেন গা হইছে সেনিটেনি হইছে মানে ঠিক আছে খাও পড়া হইছে আৰু এটা কথা আপোনালোকক ক'বলৈ আছিলে লাষ্ট যিটো ভিডিঅ' সেইটো ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ আমাৰ ঘৰটো নতুন ঘৰটো কাম চলি আছে বুলি শ্বট দিয়া হ'ল এইটো ভিডিঅ'তে আপোনালোকে শ্বট দিয়া ভিডিঅ'টো দেখিবলৈ পাবই আৰু এই ঘৰটো কালে বনাই আছোঁ বুলি বহুত বেছি কমেণ্ট আহিছে আচলতে কম বুলি ভাবিছিলে বাৰু খালি থাকি গ'ল আগৰ ভিডিঅ'টোত ক'বলৈ ঘৰটো আমালৈ মানে কি আৰু মোৰ মাহঁতলৈ বনোৱা হৈছে আচলতে আপোনালোকে গম পায় মাহঁত যোৰহাটত থাকে তাত বহুত মানে আগতে বনোৱা ঘৰ আছে তো তাতে গ'ল কিন্তু এতিয়া যিহেতু বয়স হৈছে আৰু অকলে অকলে থাকিব লগাটো অকণমান মানে দিগদাৰি হৈ যায় বয়স হৈছে আৰু চব কাম অকলে চম্ভালাটো গম পায়ে আৰু যিহেতু মই অনলি চাইল্ড হয় অকলশৰীয়া মানে পৰিয়াল হয় সেইটো কাৰণে মাহঁতক ওচৰলৈকে লৈ আনো বুলি ভাবিলোঁ আৰু সেয়াই আৰু কামখিনি আৰম্ভ কৰিছোঁ কেতিয়ালৈকে সোমাব পৰা হয় কেতিয়ালৈকে কি হয় নাজানো জাষ্ট আৰম্ভহে কৰিছোঁ আচলতে দূৰত থাকিলে আমাৰো বহুত টেনশ্যন হৈ থাকে যোৰহাটলৈ ঘপককৈ যাওঁ বুলিও যাব নোৱাৰি আকৌ ঘপককৈ আহোঁ বুলিও আহিব নোৱাৰি বেমাৰ আজাৰ হ'লেও বহুত কথা থাকে আৰু বহুত কথা আৰু সেইখিনি বুজি পাইছে চাগে সেইটো কাৰণে ভাবি পেলাই মাহঁতক ইয়ালৈকে ওচৰলৈকে লৈ আনিম বুলি ভাবি এই ঘৰটো ষ্টাৰ্ট কৰিছোঁ যেনে তেনে কৰিছোঁ আৰু আচলতে দুটা ঘৰ লগালগ ষ্টাৰ্ট কৰাটো কিমান বেছি আমাৰ কাৰণে মধ্যবিত্ত পৰিয়ালৰ মানুহৰ কাৰণে লোন লৈ লৈ পেলাই আৰু লোন তাকো সেইটো যে লৈছিলোঁ সেইটো শেষ হৈ গ'ল শ্বট দিয়াত আৰু বেলেগকৈ মানে দিবলগীয়া হৈছে সঁচাকৈ কৈছোঁ বাকী কিন্তু কাম আছে কৰিবলগীয়া হৈছে আৰু মাহঁতৰ সেই ঘৰটো বিক্ৰী কৰি দিব গ্ৰাহক বিচাৰি আছে মই মাজতে ফেচবুকত দিছিলোঁ আপোনালোকে যদি লওক কি বুলি ক'ম কৈ দিছোঁ মানে কি আছাম টাইপৰ ঘৰ হয় যোৰহাটত বহুতে মোৰ ভিডিঅ'ত চাগে ঘৰটো দেখিছে সেই ঘৰটো এতিয়া বিক্ৰী কৰি দিব লাগিব যিহেতু ইয়ালৈ আহিব আৰু সেইটো কাৰণে সেইটোতো বিক্ৰী কৰিবই লাগিব সেইকাৰণে গ্ৰাহক আহিছে বাৰু চাবলৈ আহি আছে খালি চব মিলাগৈ নাই ঘৰটো আছে যোৰহাটৰ তিলিকিয়াম ব্ৰাহ্মীণ গাঁও যোৰহাটৰ টাউনৰ পৰা ফোৰ্থ ডিলাৰটো পাৰ হৈ পেলাই পায়গৈ ৰাস্তাৰ পৰা মানে হেৰি 1 কিলোমিটাৰ সোমাব লাগে নেকি এনেই ৰাস্তা চাস্তা ভালেই বাৰু পকা সেই সোমোৱা ৰাস্তাটো সিমান অসুবিধাজনক নহয় ঠাণ্ডা পৰিৱেশে থাকিবলৈ ভাল লগা জেগা কিন্তু তেওঁলোক মানে অকলশৰীয়া হৈ অকল থাকিব নোৱাৰা নিচিনা হৈছে এতিয়া এটা বয়সত নোৱাৰেতো আৰু পাৰে কিন্তু মানে কি ঘপককৈ বেমাৰ আজাৰ হৈ যায় তেওঁলোকক লৈ যোৱা দেখুৱানো নাই তেওঁলোকৰ ককাই ভাগ আছে তেওঁলোকৰ নিজৰ নিজৰ পৰিয়াল থাকে আজিকালি কোনেনো তাক চাব পাৰে সেইটো কাৰণে আচলতে কৈছোঁ কেলৈ যদিহে কোনোবা ইচ্ছুক হয় নহয় এনেই কৈ দিছোঁ আৰু সেইটো কিমান কামত দিয়া নাজানো যদি কোনোবা ইচ্ছুক হয় এবাৰ ভাবি চাব পাৰে ঘৰটো বেয়া নহয় মানে এবাৰ আপোনালোকে চিন্তা কৰি চাব পাৰে যদি কোনোবাই ল'ব বিচাৰে আৰু কি আৰু চাহকাপ খাই লওঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ সেইদিনা যিহেতু শেষ কৰিবলৈ থাকি গৈছিলে সেইটো কাৰণে এইকণ কৰিবলগীয়া হ'ল আজি কেইবাদিনো হৈ গ'ল শ্বট দিয়া বাৰু একদিন ধুমাধুম পানী দিছে যিহেতু পূৰা ৰ'দ ডেইলি বহুত বহুত পানী দিবলগীয়া হৈছে শুকাই গৈছে আৰু সেয়াই পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ
ভিডিওটো হেকলকে সোয়ার ভাবে বহুত বহুত ধন্যবাদ বাই বাই রনে বাই বাই কর বাই